আপুনি মোবাইলৰ নিচাত পৰিছে নেকি? নতুবা আপোনাৰ সন্তানটোৱে মোবাইলটো নিচা কৰি লৈছে নেকি? বহুত অভিভাৱকে নিজৰ সন্তানক মোবাইলৰ পৰা আঁতৰত ৰাখিবলৈ চেষ্টা কৰিও বিফল হোৱা দেখিবলৈ পাইছোঁ। বহুতে কোৱা শুনো, মোবাইলে মোৰ ল'ৰাটোক ধ্বংস কৰিলে। আচলতে এই কথাষাৰ শুদ্ধ নহয়, কিয়নো মোবাইলৰ ভাল দিশবোৰ অনুসৰণ কৰি ইয়াক জ্ঞানৰ উৎস হিচাপে ব্যৱহাৰ কৰি বহুতে সফলতা অৰ্জন কৰিছে। কথাষাৰ শুদ্ধকৈ ক'ব লাগিলে আমি ক'ব লাগিব যে একাংশ অদৰকাৰী ৱেবছাইট আৰু মোবাইলৰ কিছুমান এপছে ল'ৰা-ছোৱালীসকলক ধ্বংস কৰিলে। মোবাইল কমকৈ চাবলৈ পৰামৰ্শ দিয়া বহুত শুনিলোঁ। কিন্তু কেনেকৈ মোবাইলৰ আসক্তিৰ পৰা মুক্ত হ'ব পাৰি সেই বিষয়ে দিহা পৰামৰ্শ দিয়া শুনিবলৈ নাপাওঁ। সেয়ে আজি এই বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব, গতিকে সম্পূৰ্ণ শেষলৈকে চাই থাকিব। প্ৰথম কথা, অকণমান মোবাইলটো চাই লওঁ, তাৰ পিছত পঢ়িবলৈ যাম। এনেকৈ নেভাবি এইখিনি পঢ়া হ'লেহে মোবাইলটো চাবলৈ যাম বা এই কামটো কৰা হ'লেহে মোবাইলটো চাবলৈ যাম বুলি ভাবিবলৈ আৰম্ভ কৰিব লাগিব। দ্বিতীয় কথা, পঢ়া, খোৱা আৰু খোৱাৰ দৰে কামবোৰ কৰোঁতে মোবাইলটো বেলেগ কথাত থৈ অহাৰ অভ্যাস কৰিব লাগিব। তৃতীয় কথা, মোবাইলত গেম খেলাসকলে গেম আনইনষ্টল কৰিব লাগিব। কিয়নো স্মৃতিশক্তি আৰু মনোযোগ উন্নত কৰিব পৰা বিভিন্ন ধৰণৰ খেল আছে যদিও প্ৰায়বোৰে মনোৰঞ্জনৰ বাবেহে খেলবোৰত নিজকে ব্যস্ত ৰাখে। চতুৰ্থ কথা, নটিফিকেশ্যন অফ কৰিব লাগিব, নতুবা চাইলেণ্ট কৰি ৰাখিব লাগিব। পঞ্চম কথা, নিজকে কামত ব্যস্ত ৰাখিবলৈ চেষ্টা কৰিব লাগিব। ডাঙৰ সমস্যাটো এই যে এইবোৰ কৰাৰ পিছতো আপুনি মোবাইলৰ পৰা নিজকে আঁতৰাই ৰাখিব নোৱাৰিব। কিয়নো প্ৰতিটো কামতেই আমাক মোবাইলৰ প্ৰয়োজন হৈ পৰে। যিহেতু কোনেও নিজকে মোবাইলৰ পৰা আঁতৰত ৰাখিবলৈ চেষ্টা কৰিও আঁতৰাই ৰাখিব নোৱাৰে, যুগটোৱে আমাক মোবাইলৰ পৰা আঁতৰত থাকিব নিদিয়ে। মোবাইলৰ পৰা নিজকে কিছু সময়ৰ বাবে আঁতৰত ৰাখিম বুলি ভাবিলেও অকণমান পিছত আপুনি মোবাইলটো হাতত তুলি ল'বলৈ বাধ্য। যিহেতু আমি মোবাইলটোক বাদ দি চলিব নোৱাৰা হৈছোঁ, সেয়ে আমি ছাত্ৰ-ছাত্ৰীসকলক বা নিজৰ সন্তানটোক শিক্ষা সম্পৰ্কীয় ৱেবছাইট আৰু এপছবোৰ আঙুলিয়াই দিব লাগে। যেনে দীক্ষা, জ্ঞান পাণ্ডা, জ্ঞান স্ৰোত, বাইজুছ, খান একাডেমী, আন একাডেমী, বেদান্তু, এক্সট্ৰা মাৰ্ক ইত্যাদি বহু ধৰণৰ ভাল ভাল ৱেবছাইট আছে। তাৰোপৰি আপুনি ই-বুক, মেপ আৰু উইকিপিডিয়াৰ কথাও ক'ব পাৰে। এনেধৰণৰ ৱেবছাইটবোৰ আমি যেতিয়া আঙুলিয়াই দিয়া অভ্যাস কৰিম, তেতিয়াহ'লে নিশ্চয় তেওঁলোকে এই ভাল ভাল ৱেবছাইট বা এপছবোৰ অনুসৰণ কৰিবলৈ ল'ব আৰু সেই বেয়া ৱেবছাইটবোৰৰ পৰা নিজকে লাহে লাহে আঁতৰাই আনিব পাৰিব। নিশ্চয় এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে, ভিডিঅ'টো শ্বেয়াৰ কৰাৰ উপৰিও কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি আমাৰ চেনেলটো আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। আজিলৈকে ইমানে, ধন্যবাদ।